ঐতিহ্যমণ্ডিত এই মাজুলীৰ চামগুৰি সত্ৰ আৰু মোৰ লগত আছে এই সত্ৰৰ বিশিষ্ট মুখাশিল্পী আৰু পদ্মশ্ৰী বঁটা বিজয়ী সন্মানীয় শ্ৰী হেমচন্দ্ৰ গোস্বামী ডাঙৰী, নমস্কাৰ। আজি সৌভাগ্যক্ৰমে আপোনাৰ সত্ৰত আমি আহি উপস্থিত হ'লোঁ আৰু আমি জানো যে অসমৰ যি ঐতিহ্যমণ্ডিত সত্ৰীয়া সংস্কৃতি আৰু সত্ৰীয়া সংস্কৃতিৰ এটা অভিন্ন অংগ এই যি মুখাশিল্প, আপুনি দীৰ্ঘদিন ধৰি এই শিল্পৰ লগত জড়িত হৈ আছে আৰু শেহতীয়াভাৱে ভাৰত চৰকাৰে আপোনাক সন্মানীয় পদ্মশ্ৰী সন্মান প্ৰদান কৰিছে। এই সন্মান কেৱল আপোনাক প্ৰদান কৰা সন্মান নহয়, সমগ্ৰ অসমীয়া জাতিক প্ৰদান কৰা এটা সন্মান, গতিকে আপোনাক আমি অভিনন্দন জনাইছোঁ। গতিকে চমুকৈ আপুনি কওকচোন যে এই মুখাশিল্পৰ লগত আপুনি কেতিয়াৰ পৰা আপুনি জড়িত? আমাৰ চামগুৰি সত্ৰ 1963 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা হৈছিল আৰু প্ৰতিষ্ঠা কালৰ পৰা এই সত্ৰত মুখাশিল্পৰ আৰম্ভণি আৰু আৰম্ভণি আমাৰ সত্ৰৰ সত্ৰাধিকাৰ তেখেত হ'ল প্ৰথম প্ৰতিষ্ঠাপক, মানে চক্ৰপাণী আটা, আৰু চক্ৰপাণী আটাই প্ৰথম এই মুখাৰ আৰম্ভণি কৰিলে এই সত্ৰত। আৰু তাৰপিছত এটা পৰম্পৰা সৃষ্টি হ'ল আৰু সেই পৰম্পৰাটো এনেকুৱা যে দেউতাকৰ বিদ্যা পিতেকক দিলে, পিতেকে পিতেকক কৰি আহি আহি আমাৰো এই সময়কণত আমাৰ পিতৃৰ পৰা আমি বিদ্যাখিনি শিকিলোঁ। এই সত্ৰৰ সত্ৰাধিকাৰ প্ৰয়াত সত্ৰাধিকাৰ ৰুদ্ৰকান্ত দেৱ গোস্বামী, তেখেত এজন শুনিপুণ সাধক, শিল্পকৰ্ম, নৃত্য, গীত, বাদ্য। গতিকে এই যিটো এজোপা বৰগছ কলাৰ এই সত্ৰত আৰম্ভণি পৰা 1663 পৰাই আছে আৰু তাৰ তলতে আমাৰ জন্ম আৰু এটা পৰিৱেশ আৰু পিতৃৰ শিক্ষা আমাক দিবলৈ মন কৰিলে আৰু আমিও তেখেতৰ পুত্ৰ হিচাপে শিল্পকৰ্ম দেখি নিজে আমি কামত মনোনিৱেশ কৰিলোঁ। সেইটো মোৰ সময় 10 বছৰ বয়স আৰু 10 বছৰ বয়সৰ পৰা আমি সেই শিল্পকৰ্মত লাগিলোঁ আৰু পিতৃৰ লগত থাকি আৰু পিতৃয়ে সেই শিক্ষা আমাক দিলে। আৰু আকৰ্ষণ মোৰ এটাই হ'ল যে সত্ৰখনৰ এটা মুখাৰ পৰিৱেশ সুন্দৰকৈ চলি আছে, কিন্তু সেই পৰিৱেশটোৰ মাজত মই যিহেতু জন্ম আৰু সেই পৰিৱেশৰ লগত মোৰ সদায় মন গ'ল আৰু পিতৃয়ে সেই কথাখিনি দেখিলে আৰু দেখাৰ কাৰণে আমাক শিকালে আৰু আমাৰ গুৰু, মোৰ পিতৃগুৰু আৰু কলাৰ গুৰু প্ৰয়াত সত্ৰাধিকাৰ ৰুদ্ৰকান্ত দেৱ গোস্বামী। এতিয়া আপোনাৰ এই যে মুখাশিল্প আমি দেখিছোঁ যে ইমান ধুনীয়াকৈ, ইমান সুন্দৰভাৱে এইখিনি নিৰ্মাণ হৈছে আৰু মাজুলীৰ আজি ৰাসত, প্ৰতিখন ৰাসতে, মাজুলীৰ বাহিৰতো, আজি অসমৰ বাহিৰতো আমি গম পাইছোঁ যে আপোনাৰ এই মুখা গৈছে। আৰু এই মুখাশিল্প আমি দেখিছোঁ যে গুৱাহাটীৰো শংকৰদেৱ কলাক্ষেত্ৰ বা আমাৰ যি মানে আমাৰ ৰাজ্যিক সংগ্ৰহালয় আছে তাতো আছে, প্ৰদৰ্শিত হৈছে। এই যে টেকন'লজি, এই পুৰণা এই টেকন'লজিটো ব্যৱহাৰ কৰি আছেনে নে ইয়াত নতুনত্ব কিছু সংযোগ? মুখাৰ পৰম্পৰা আমি লাগিব, পৰম্পৰা ৰক্ষা কৰিব লাগিব আৰু তেতিয়াহে ইতিহাসটো জীয়াই থাকিব। গতিকে পৰম্পৰা বাদ দি আমি কেতিয়াও নাযাম, কিন্তু এটা কথা যে সময়ে সেই পৰম্পৰা, কেতিয়াবা সেই সমাজৰ লগত পৰম্পৰাই মিলিব বিচাৰে আৰু মিলিবলৈ যাওঁতে তেতিয়া কিছু আধুনিক চাপ পৰে। আৰু আধুনিক মানে এনেকুৱা নহয় যে ক'ৰবাৰ পৰা বস্তু এটা অনা, আধুনিক হ'ল মোৰ ইয়াতে থকা বস্তুখিনিৰ ওপৰত গৱেষণামূলকভাৱে সময়ে গতিশীল সমাজখনৰ লগত মিলিব পৰা যিটো যোগ্যতা সেইটো মুখাৰ লগত কিছু সোমাইছে। আপোনাৰ আধাৰটো পুৰণা দেখিলে একেবাৰে। আৰু দ্বিতীয় কথা হ'ল মুখা আছিল অবাক, এতিয়া মুখাই সবাক কথা কয়। গতিকে এইটো লোৱা হ'ল এইকাৰণে যে স্বাস্থ্যসন্মত এখন মুখা মুখত পিন্ধি এই আপোন মুখখনত যাতে কোনো অসুবিধা নহয়, আমি কথা কওঁতে কথাখিনি বাহিৰলৈ ওলাই যাব, বাহিৰৰ বতাহ অকণো সেই আবদ্ধ জেগাত গম পাব আৰু কথা ক'লে মুখ লৰে চকু লৰে এটা ভাৱ সৃষ্টি কৰিব, গতিকে ভাৱৰো প্ৰয়োজন আছে। গতিকে তেনেকুৱাবিলাক চিন্তা কৰি মুখাৰ গৱেষণা দিশত অকণমান সোমাই পৰিলোঁ আৰু সোমাই পৰি সেইখিনি কাম হ'ল আৰু সেইটো দিশতে আমাক গুৱাহাটী বিশ্ববিদ্যালয়ে এই মুখাশিল্পৰ ওপৰতে সন্মানীয় ডক্টৰ ডিগ্ৰী দিছে। গতিকে এই যে আমি গৱেষণা অকণমান সোমালোঁ যে সময়ৰ বিচৰাটো আমি কৰিব লাগিব আৰু পৰম্পৰা আধাৰ, পৰম্পৰা আমাক সদায় লাগিব, গতিকে সময়ৰ লগতো আমি মিলিব লাগিব আৰু পৰম্পৰাই সময়ৰ লগতো আপোচ কৰিব বিচাৰে, গতিকে সেইটো কাৰণেই মনলৈ আহিল আৰু অকণমান বিজ্ঞানসন্মতভাৱে তাক আগুৱাই নিয়াৰ চিন্তা কৰা চাকৰি। এতিয়া এই মুখাশিল্প আপোনালোকৰ সত্ৰত যিখিনি উজ্জীৱিত হৈ আছে, ৰক্ষিত হৈ আছে, এইখিনি নতুন প্ৰজন্মক এইখিনি প্ৰদান কৰিবৰ কাৰণে আৰু প্ৰসাৰিত কৰিবৰ কাৰণে কেনেকুৱা ধৰণৰ? আমি তেনেকুৱা ব্যৱস্থা লোৱা হ'ল এটাই যে আমাৰ তিনিটা কথা অতি গুৰুত্ব, সমাজ প্ৰথম, সংস্কৃতি, সেই সমাজ জীয়াই ৰাখিবলৈ সংস্কৃতি লাগিব,
আকো সংস্কৃতি গিয়া হইলে অর্থ লাগিব গতিকে তিনটা বস্তু বাদ নপৰে গতিকে এটা সময় আছিল মুখা আমি চখ লাগিছিল মুখা বনাইছিলো কিন্তু এতিয়া সেইটো সময় নহয় এতিয়া এনেকুৱা হ'ল যে যিটো বিদ্যাত অর্থ দিশ সাঙো খাই আছে সেইটো বিদ্যাহে উঠি অহা প্ৰজন্মই ল'ব বিচাৰে সেইকাৰণে মুখাক অকণমান বাণিজ্যিকৰণ কৰা হৈছে আৰু বাণিজ্যিক দিশটো এইকাৰণেই কৰা হ'ল যে মুখাটো আৰু আগবাঢ়ি যাওক যেনে আজি বিমানবন্দৰত মুখা সজোৱা হৈছে যেনে আজি ডাঙৰ ডাঙৰ ফাংচনবিলাক হৈছে আমাৰ তাত গেষ্ট মন্ত্রী মুদাগরসকল আহিছে আমি গামোচা চেলেং দিছো আমি লগত এটা কলা এটা মাস্ক উপহার এইটো এটা আমি বাণিজ্যিকলে নিলো আজি পর্যটক এখন বিশেষ জায়গা যিকোনো জায়গার কারণে পর্যটকে ঐতিহ্য শিল্পটো চাবলে আহে আর আহি তেওঁলোকে সুদা হাতে যাব নোৱাৰে বা তেওঁলোকো নাযায় গতিকে আমি নিব পৰাকৈ সৰু সৰু মুখা বিকেট কৰি তেওঁলোকক আমি অর্থ দিশত এই আমাৰ শিকি থকা ল'ৰাবিলাকক অকণমান সেই দিশতো ব্যৱহাৰ কৰা হৈছে যাৰ ফলত তেওঁলোকে নিজৰ ঘৰ দুৱাৰ চলাব পাৰিছে আপুনি শুনি ভাল পাব যে 20-25টা পৰিয়াল এতিয়া মুখাৰ যোগেদি তেওঁলোকে অর্থ সংগ্ৰহৰ যোগেদি নিজৰ ঘৰ আৰু সমাজ চলাব পাৰিছে এতিয়া আপোনালোকৰ ইয়াত তেনেকৈ মুখা শিকিবলৈ আগ্ৰহী ছাত্ৰ বা তেনেকৈ তেখেতসকলক আপোনালোকে শিক্ষা দিয়াৰ ব্যৱস্থা কৰি আছে একেবাৰে আমাৰ এটা কিমান এতিয়া প্ৰশিক্ষাৰ্থী আপোনাৰ লগত আছে এতিয়াতো গোটেই অসমত আমাৰ হাতেদি যোৱা শিক্ষা লোৱা প্ৰায় 600 ওপৰ ষ্টুডেণ্ট আছে আৰু ইয়াৰ ব্যৱস্থাটো এনেকুৱা যে সত্ৰলৈ আহিব আৰু সত্ৰ মুখা শিকিব সেইটো এটা প্ৰবাদ আছে গতিকে আহক আৰু আমিও অনুষ্ঠান এটা কৰি লৈছোঁ সেই অনুপাতে সুকুমাৰ কলাপীঠ নামৰ আৰু সেই অনুষ্ঠানটোৰ যোগেদি তেওঁলোকক মুখা শিকিব আৰু আমাৰ অকণমান আখৰ তাতে দুটামান তেওঁলোকে যে শিকিলে এই প্ৰমাণ আপুনি দিয়া হয় আৰু সেইটোত এতিয়া এটাই কথা যে তাৰ কাৰণে কোনো পাৰিতোষিক আমি এতিয়ালৈকে লোৱা নাই শিকিছে শ্ৰদ্ধা কৰিছে শিকক আৰু ডাঙৰ ডাঙৰ মানে কৰ্মশালাবিলাক চৰকাৰৰ যোগেদি হয় অনুষ্ঠানৰ যোগেদি হয় সেই কৰ্মশালাটো বহুত ল'ৰা ছোৱালী মানে আমি আশা ৰাখিছোঁ যে আপোনাৰ যোগেদি এই কলা আৰু উজ্জ্বল ধৰণেৰে প্ৰকাশিত হওক সমগ্ৰ ভাৰতবৰ্ষৰ বাহিৰলৈ প্ৰকাশিত হওক আৰু নতুন প্ৰজন্মক আপুনি যি প্ৰচেষ্টা হাতত লৈছে এই প্ৰচেষ্টা মানে সফল হওক নৱপ্ৰজন্মই এই কলা আয়ত্ত কৰাৰ লগতে বাণিজ্যিকভাৱেও তেখেতসকলে এইখিনি কাম কৰিবলৈ আগবাঢ়ি যায় সেইখিনি আমিও আশা কৰিছোঁ গতিকে আপোনালৈ আমি শুভেচ্ছা জনাইছোঁ মাননীয় ভাৰত মানে ডাঙৰীয়াই আপোনাক যি পদ্মশ্ৰী সন্মান প্ৰদান কৰিছে গতিকে আমাৰ অসমীয়া জাতিক আচলতে সন্মান জনাইছে আপোনালোক মানে পুনৰ অভিনন্দন জনাইছোঁ আৰু নতুন প্ৰজন্মক আপুনি এষাৰ কথা কি ক'ব আমি নতুন প্ৰজন্মক এটাই কৈছোঁ যে আমি দিবলৈ আছোঁ আৰু নতুন প্ৰজন্মই এতিয়া ল'ব লাগে বিদ্যা গতিকে বিদ্যা বুলি কওঁতে অকল আমি কিতাপৰ বিদ্যাতে আমি খাম খাই নপৰোঁ সেই সশস্ত্ৰী কলাৰ অন্তৰ্গত এই মুখা শিল্পও গতিকে সকলোৱে বিদ্যাক গ্ৰহণ কৰক আৰু বিদ্যা গ্ৰহণ কৰি তেওঁলোকে সেই বিদ্যাৰ যোগেদি তেওঁলোকে নিজৰ ঘৰ চলিব পৰাও সুবিধা মুখাই যেতিয়া আজি দিছে গতিকে আমি ভাবোঁ যে আমি দিবলৈ আছোঁ আৰু এতিয়া লওঁ তাক আমাৰ ব্যক্তি লাগে ধন্যবাদ আপোনাক প্ৰায় পাঁচ মিনিট